অবৈধ তথা প্ৰয়োজনীয় নথিপত্ৰ অবিহনে শিৱসাগৰ চহৰত চলাই থকা ই ৰিক্সাসমূহ নিয়ন্ত্ৰণ কৰাৰ দাবীত আজি ঘেৰাও কাৰ্যসূচী ৰূপায়ণ কৰে টেম্পু মেজিক চালক মালিকসকলে। চালকসকলে হাতে হাতে প্লে কাৰ্ড বেনাৰ লৈ অবৈধ ই ৰিক্সা চলাচল বন্ধ কৰক, জিলা পৰিবহণ বিষয়া হাই হাই আদি শ্লোগান দি পৰিৱেশ উত্তাল কৰি তোলে। প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰি চালকসকলক সহযোগ কৰা জাতীয় সংগ্ৰামী সেনা অসমৰ সভাপতি চিতু বৰুৱাই পৰিবহণ বিষয়াই কমিছন লৈ অবাধ হাৰত চহৰখনত ই ৰিক্সা চলাচলৰ বাট মুকলি কৰি দিয়া বুলি ক্ষোভ প্ৰকাশ কৰে। অবাধ হাৰত ই ৰিক্সা চলাই থকাৰ ফলত বাকী টেম্পু মেজিক চালকসকলৰ যি ক্ষতি হৈছে তাৰ ওপৰত প্ৰশাসনে কোনো গুৰুত্ব নিদিয়াটো পৰিতাপৰ বিষয় বুলিও ক্ষোভ প্ৰকাশ কৰে চিতু বৰুৱাই। আমি ই ৰিক্সাসমূহৰ বিৰোধী নহয়, ই ৰিক্সাৰ জৰিয়তে অসমৰ শ শ নিবনুৱা যুৱক যুৱতী সংস্থাপিত হৈ আছে, তাক আমি স্বাগতম জনাইছোঁ, আদৰণি জনাইছোঁ। কিন্তু নিবনুৱাৰ নাম লৈ এছাম ধনী শ্ৰেণীৰ ব্যক্তিয়ে 20-25খনকৈ ই ৰিক্সা কিনি জিলাখনত মাছৰ পোনা দি মেলা দি মেলি দিছে, তাক কোনো কাৰণতে গ্ৰহণ কৰা নহ'ব, সহ্য কৰা নহ'ব প্ৰথম কথা। দ্বিতীয় কথাটো হৈছে এই ধৰণে ই ৰিক্সাসমূহ চলাচল কৰাৰ ফলত বাকীসমূহ যিসমূহ যাত্ৰীবাহী লঘু যান বাহন আছে তেওঁলোকৰ উপাৰ্জনৰ পথত হেঙা হিচাপে এই ৰিক্সাসমূহে থিয় দি আহিছে। যিখিনি কথা 2015 চনৰ পৰা আমি কৈ আহিছোঁ, আমি 2015 চনৰ পৰা শিৱসাগৰ জিলাৰ পৰিবহণ বিভাগ আয়ুক্ত মহোদয়ৰ কাৰ্যালয়, শিৱসাগৰ পৌৰসভাৰ কাৰ্যালয়ত আমি এই বিষয়খিনি জনাই অহাৰ পিছতো, কেইবাটাও প্ৰতিবাদী কাৰ্যসূচী লোৱাৰ পিছতো আজিলৈকে তেওঁলোকৰ সমস্যাটো সমাধান কৰি দিব পৰা নাই। ইয়াৰ মূল কাৰণটো হৈছে যে শিৱসাগৰ জিলাখনত কাঠফুলাৰ দৰে গঢ়ি উঠা যিসমূহ বেটেৰী চালিত ৰিক্সাসমূহ ডিলাৰ আছে, এই ডিলাৰসমূহৰ লগত শিৱসাগৰ জিলাৰ পৰিবহণ বিষয়াৰ কিছুমান কৰ্মচাৰী, শিৱসাগৰ পৌৰসভাৰ কিছুমান কৰ্মচাৰী এক গোপন বুজাবুজি আছে, এটা হয়তো বৃহৎ অংকৰ ধনৰ লেনদেন হয়, যাৰ কাৰণে এওঁলোকে বাৰে বাৰে আমাৰ নিবনুৱা যুৱক যুৱতীসকলক প্ৰতাৰণা কৰি আহিছে, বিশ্বাসঘাতক কৰি আহিছে, ঠগবাজি কৰি আহিছে। আৰু সেইকাৰণে আজি আমি শিৱসাগৰ জিলাৰ পৰিবহণ বিষয়াৰ কাৰ্যালয়ৰ সন্মুখত আমি প্ৰায় 2000 বিক্ৰম আৰু মেজিকৰ মালিকে ইতিমধ্যে প্ৰতিবাদ কৰিবলৈ আহিছে, আৰু এওঁলোকে এটা কথাই কৈছে, যদি আজি এওঁলোকে সমস্যাটো সমাধান কৰি দিব নোৱাৰে, এওঁলোকৰ বাহনসমূহ শিৱসাগৰ জিলাৰ পৰিবহণ বিষয়াৰ কাৰ্যালয়ত চমজাই থৈ যাব। শিৱসাগৰ জিলাৰ পৰিবহণ বিষয়াগৰাকী আৰু অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে এওঁলোকক এটা অন্য উপাৰ্জনৰ পথ বা সংস্থাপনৰ পথ এওঁলোকে ইতিমধ্যে দিব লাগিব, নহ'লে এওঁলোকে পৰিয়াল পোহপাল দিবলৈ কিন্তু জটিল হৈ পৰিছে। গতিকে আমাৰ কথা এইটোৱেই, প্ৰথম কথাটো হৈছে শিৱসাগৰ জিলাখনত অবৈধভাৱে গঢ়ি উঠা বেটেৰী চালিত ৰিক্সাসমূহ ডিলাৰসমূহ বন্ধ কৰিব লাগিব প্ৰথম কথা। দ্বিতীয় কথাটো হৈছে অবৈধভাৱে যিসমূহ ৰিক্সা চলাচল কৰি আছে এই ৰিক্সাসমূহৰ ওপৰত শিৱসাগৰ জিলাৰ প্ৰশাসনে, পৌৰসভাই বা পৰিবহণ বিভাগে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। যেতিয়ালৈকে তেওঁলোকে বিহিত ব্যৱস্থা গ্ৰহণ নকৰে আমাৰ প্ৰতিবাদী কাৰ্যসূচী ধাৰাবাহিকভাৱে চলি থাকে। 2015 চনৰ পৰা এই বিষয়টোৰ সন্দৰ্ভত শিৱসাগৰ জিলাৰ পৌৰসভাৰ পৌৰপতি মহোদয়ক আমি অৱগত কৰি আহিছোঁ, কেইবাজনো ইতিমধ্যে পৌৰপতি সলনি হ'ল, আজিলৈকে সমস্যাটো সমাধান নহ'লে। মই কৈছোঁ যে কেৱল মাত্ৰ কেইটামান টকাৰ কাৰণে, কেৱল মাত্ৰ কেইটামান মোটা ধনৰ কাৰণে তেওঁলোকে বাৰে বাৰে নিবনুৱাখিনিক প্ৰতাৰণা কৰিছে। ইয়াত অকল আপোনাৰ বিক্ৰম মেজিকলৈ ক্ষতি হোৱা নাই, ইয়াত ই ৰিক্সাখিনিও ক্ষতি হৈছে, আজি ৰিক্সাখিনিও ক্ষতি হৈছে, কাৰণ ৰিক্সাখিনিয়ে নিবনুৱাখিনিয়ে তেওঁলোকে নাজানে, কাগজ পত্ৰৰ কথা তেওঁলোকে নাজানে, ডিলাৰসমূহে তেওঁলোকক প্ৰলোভন দেখুৱাই এটা এটা মোটা ধন লৈছে, মোটা ধন লৈ তেওঁলোকে এখন ই ৰিক্সা কিনি নিছে, যাৰ ফলত ৰিক্সা আৰু বিক্ৰম আৰু মেজিকসকলৰ মাজত দৈনিক সংঘাতৰ সৃষ্টি হৈছে, সকলোৱে কিন্তু উপাৰ্জনৰ পথত কিন্তু এতিয়া হেঙা হিচাপে এই বিষয়টোৱে থিয় দিছে। গতিকে এই বিষয়টো সমস্যাটো সমাধান কৰিবৰ কাৰণে আমি বাৰে বাৰে দাবী উত্থাপন কৰি আহিছোঁ, আজি আমি পুনৰ কৈছোঁ, যদি সমস্যাটো সমাধান কৰি দিব নোৱাৰে শিৱসাগৰ জিলাত থকা সকলোখিনিয়ে লঘু বাণিজ্যিক বাহনে তেওঁলোকৰ বাহনসমূহ শিৱসাগৰ জিলা আয়ুক্ত মহোদয় বা শিৱসাগৰ জিলাৰ পৰিবহণ বিষয়াৰ কাৰ্যালয়ত চমজাই দিব। শিৱসাগৰৰ পৰা ফৰিদা লেৰি, পৰ নিউজ 12 অসম, নৰ্থ ইষ্ট। যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।